আজি মই আপোনালোকক সৰু বাচ্চা বয়স বেছি নহয় তাৰ এটা বইল হৈছে ৱেলকাম টু ইউটিউব চেনেল এণ্ড মাই ফেচবুক পেজ চাই থাকক মোৰ পেজটো আৰু ইউটিউব চেনেলটো। আজি মই আপোনালোকক সৰু বাচ্চা বয়স বেছি নহয় তাৰ এটা বইল হৈছে খুবেই বেয়া জেগাত। মই আপোনালোকক এই বইলটো ডক্টৰৰ অনুমতি লৈ পেলাই আজি মই ড্ৰেইন কৰিম। আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো, স্ক্ৰিপ্ট নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাব, আপোনালোকে সম্পূৰ্ণ বুজি পাব। বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই চাওক বাচ্চাটো, পোৱালিটো একদম সৰু, কিতা সৈতাই নি, তোমাৰ নাম কিতা, নাম কওক, নাম কওক, বালা কৰি দিম আমি, হে হে কান্দিও না, বুজিছ নি, তুমি দৰাই নাম সুন্দৰ কৰি বালা কৰিয়া দিম, হে তুমি কান্দিও না, আমি সুন্দৰ কৰিয়া তোমাৰ ইয়ো কৰি দিম। বয়স কম সেইটো কাৰণে ভয় কৰি আছে, কিন্তু ভয় কৰাৰ কোনো কথা নহয়, মই যেনেকুৱা চেষ্টা কৰিম ভাল কৰিবলৈ খুব ধুনীয়াকৈ কৰি দিম, চাওঁ কি হয়। আপোনালোকে চাব ইমান সৰু বাচ্চাৰ এটা বইল হৈছে বহুতে ডাঙৰ, খুবেই কষ্ট পাই আছে বাচ্চাটোৱে, মানে কি ক'ম আপোনালোকক, আপোনালোকে দেখিলে আচৰিত হৈ যাব। মই আপোনালোকক চেষ্টা কৰিম ড্ৰেইন কৰাৰ আগত মই আপোনালোকক বইলটো দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এচাক ইনষ্ট্ৰুমেণ্ট কমপ্লিট ৰেডি কৰিলোঁ, এচাক আপোনালোকে কমপ্লিট ইনষ্ট্ৰুমেণ্ট ৰেডি কৰিলোঁ। মই কটাৰ পিছত আপোনালোকক কিছুমান কথা আছে, মই তেখেতসকলৰ লগত পিছত আলোচনা কৰিম। মই এতিয়া ষ্টাৰ্ট দিওঁ কামৰ কাৰণে। এয়া চাক কিমান ডাঙৰ বইল হৈছে আপোনালোকে, এয়া আমাৰ কাম ছাকচেছ হ'ল, এই বইলটো কাটিলোঁ, বাচ্চাটোৱে অলপ কষ্ট পাইছে, সৰু মানুহ সেইটো কাৰণে অলপ কষ্ট পাইছে, খুব ধুনীয়াকৈ কৰিছোঁ, ষ্টাইলিছ কৰি দিছোঁ আৰু আমনিও দি আছে বাচ্চাটো, সেইটো কাৰণে খুবেই অসুবিধা হৈ আছে। মই আপোনালোকক যদি কোনোবা এনেকুৱা সৰু বাচ্চাৰ বইল থাকে তেনেহ'লে আপোনালোকে হস্পিটেলত আহিব পাৰে, ডক্টৰ দেখুৱাই পেলাই আমি কাম কৰিম আপোনালোক। আৰু মই আপোনালোকক বাৰে বাৰে কৈ আছোঁ যে ডক্টৰে যেনেকুৱা আপোনালোকক নিয়ম নীতি মানি চলিবলৈ ক'ব ঠিক তেনেকুৱা আপোনালোকে নিয়ম নীতি মানি চলিব, আৰু বাচ্চাটোক আপোনালোকে ডেইলি ড্ৰেছিং কৰিব, কাৰণ সৰু বাচ্চা, সেইটো কাৰণে মই আপোনালোকক কৈ আছোঁ, আপোনালোকে সদায় আহি পেলাই ইয়াত ড্ৰেছিং কৰিব, যদি কিবা অসুবিধা হয় আমি ডক্টৰৰ লগত আলোচনা কৰিম। মই ছেলিম আপোনালোকৰ পৰা বিদায় লৈছোঁ, আসসালামু আলাইকুম, নমস্কাৰ।